কাতি বিহু কঙালী। এতিয়া ধানি কৰি গাড়ীৰ মতো চলাই আমি খেতি কৰিলোঁ, এতিয়া সব নাইকিয়া হ'ল। আৰু কঙালীৰ প্ৰাক মুহূৰ্তত কঙাল কৃষকৰ উচুপনি মাজুলীৰ পথাৰত। আহিনমহীয়া বানে পথাৰ ধুৱাই নিয়াৰ পিছত কতো চিনচাবি নাই সজাল ধৰা ধানৰ। কাইলৈ এইটোৱে কাতি বিহু আহিলে আৰু চাকি জ্বলাবলৈ বামপানীয়ে গোটেই লখিয়াই চুচি বাচি লৈ গ'ল। বাৰিষাৰ সময়ছোৱাৰ কথা বাদি এইবেলি আহিন মাহ পৰ্যন্ত ৰাজ্যৰ বিভিন্ন স্থানত অব্যাহত ৰ'ল মুষলধাৰ বৰষুণ আৰু আহিনৰ শেষত কাতিৰ আগমন। পথাৰৰ ধান মাহৰ শ্ৰীবৃদ্ধি কামনা কৰি কাতি বিহু পালনৰ পৰম্পৰা অসমৰ চহৰ ৰাইজৰ। কিন্তু বানে ধোৱা মাজুলীত এইবেলি পৰিস্থিতি সম্পূৰ্ণ পৃথক। কাতি বিহু প্ৰধানকৈ আমাৰ লখিমী আদৰৰ এটা উৎসৱ। আজি উৎসৱ পালন কৰিবলৈ পথাৰৰ লখিমীয়ে নাই। বোকা আৰু পলসে পোতা পথাৰলৈ চাই উচুপনি মাজুলীৰ কৃষকৰ। কেৱল মাজুলী বুলিয়েই নহয়, শেহতীয়া নেৰানেপেৰা বৰষুণে এইবাৰ উজনি আৰু উত্তৰ অসমৰ বহু পথাৰত বন্ধ কৰিলে খেতি বাতি। কাতি বিহুৰ চাকি আকাশবন্তি নজ্বলে তিয়ক বিধানসভা সমষ্টিৰ অন্তৰ্গত জাজিমুখৰ পথাৰতো। এই যে জলাশয়টো দেখিছে, এই বিস্তীৰ্ণ এলেকাটোত পূৰ্বে হৈছিল ধান খেতি, কিন্তু এইবেলি পথাৰখনে ৰূপ লৈছে জলাশয়ৰ। এতিয়া আমাৰ কাতি বিহু উদযাপন কৰিবলৈ আমাৰ শক্তিয়ে নাইকিয়া নিচিনা হ'ল। কৰিব ক'ত, ধান চব পানীৰ তলত আছে। বৰষুণ হ'লে পথাৰত পানী জমা হোৱাটো তিনি স্বাভাৱিক, কিন্তু আবদ্ধ হৈ ৰোৱা পানী নিষ্কাশনৰ নাই কোনো ব্যৱস্থা। ক্ষোভ কৃষকৰ। আমি তিয়ক বিধানসভা সমষ্টিৰ যিগৰাকী বিধায়িকা আছে তেওঁক আমি এটা কথা আহ্বান জনাইছোঁ, অতি শীঘ্ৰে তেওঁ যাতে এটা সহযোগী তদন্ত কৰে আৰু এই তদন্তৰ জৰিয়তে যাতে জাজিমুখৰ এই পানীসমূহ নিষ্কাশনৰ ক্ষেত্ৰত কিবা উচিত পদক্ষেপ গ্ৰহণ কৰে। এনেদৰেই যি সময়ত কাতি বিহুক লৈ চহৰাঞ্চলতো ৰাইজৰ মাজত উলাহ, তাৰ সম্পূৰ্ণ বিপৰীত বহু গ্ৰামাঞ্চলৰ প্ৰেক্ষাপট। কাৰো মনত নাই কাতি বিহু পালনৰ উলাহ। মাজুলীৰ পৰা যদুমণি শইকীয়া, তিয়কৰ পৰা অঞ্জন প্ৰকাশৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।